নমস্কাৰ স্বাগতম জনাইছো আপুনি চাই আছে দ্রুত সংবাদ বনকৰ কিকৰি নিৰ্যাতন চলা ৰঙাঘৰত আলোহি হল ডিএসপি কিৰণ নাথ গ্ৰেপ্তাৰ গোলাঘাট আৰক্ষীৰ দেৰগা আৰক্ষী প্ৰশিক্ষণ মহাবিদ্যালয়ত কৰ্মৰত আছিল ডিএসপি জন পক্সো আইনৰ অধীনত গ্ৰেপ্তাৰ ডিএসপি বনকৰ কিকৰি জানুৱাৰী মাহৰ পৰা নিৰ্যাতন ডিএসপি কিৰণ নাথৰ কিকৰি গৰাকীৰ পিতৃ 500 টকা দি মেনেজ কৰিছিল ডিএসপি জনে এজাহাৰ নিদিবৰ বাবে ধন যাচিছিল কিকৰি গৰাকীৰ পিতৃ ইয়াৰ পূৰ্বে বনকৰ মহিলাক নিৰ্যাতন চলায়ো গ্ৰেপ্তাৰ হৈছিল শুভলক্ষ্মী দত্ত ডিব্ৰুগড়ৰ ডাপৰ প্ৰাৰ্থী মনোজ হানোৱাৰৰ বাহনৰ পৰা জব্দ নকৰা 70,000 টকা টিঙৰাইত আৰক্ষীয়ে বাহনখনৰ পৰা জব্দ কৰিছিল ধনৰাশি অভিযানৰ সময়ত আৰক্ষীয়ে দুঘণ্টা ধৰি আবদ্ধ কৰি ৰাখিছিল মনোজ হানোৱাৰক বিৰোধী ঐক্যৰ হোতা তথা প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাক তোলা ধুনা আপৰ ডিব্ৰুগড় প্ৰাৰ্থী মনোজ হানোৱাৰৰ প্ৰাৰ্থিত্ব প্ৰত্যাহাৰৰ বাবে ভূপেন বৰাই ধনৰ প্ৰলোভন দিয়াৰ অভিযোগ বিৰোধীক ধ্বংস কৰিবলৈকে বিৰোধী ঐক্যৰ নাটক কৰা বুলি বিশ্ৰক মন্তব্য আইনক্সত আৰ্টিকল 370 চাই উৎফুল্লিত মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা জম্মু কাশ্মীৰৰ পৰা অনুচ্ছেদ 370 বাতিলৰ আধাৰত নিৰ্মাণ কৰা হৈছে চিনেমাখন মোদী চৰকাৰে অসাধ্য সাধন কৰা কাৰ্য প্ৰশংসা কৰিছে মুখ্যমন্ত্ৰীগৰাকীয়ে তামোলপুৰৰ ভূটান সীমান্তৰ ভয়ংকৰ বনজুই ভূটান পাহাৰৰ পৰা অসমৰ দিশে বিয়পিছে বনজুই জুইৰ লেলিহা নিশা আৱৰি ধৰিছে পাহাৰৰ বৃহৎ অঞ্চল সীমান্তৰ গেৰেজ লাইনৰ সমীপৰ শুকানজুলি পাহাৰত লাগিছে জুই তামোলপুৰ ভূটানৰ পৰা আহিছে অগ্নিনিৰাপক বাহিনী ধুবুৰীত আমাৰ হাতৰ বাঘডোকৰাত উত্তপ্ত পৰিস্থিতি অবৈধ শিল বালি কঢ়িওৱা আৰু শিলবালি ব্যৱসায় আৰু বন বিভাগৰ মাজত লাগিল সংঘাত বন বিভাগে অবৈধভাৱে শিলবালি কঢ়িওৱা নাও জব্দ কৰাৰ পিছতে উত্তপ্ত পৰিস্থিতি নাও জব্দ কৰাৰ লগতে বন বিভাগৰ লোকক আক্ৰমণৰ অপচেষ্টা কৰা হৈছে মাংত কুসুমপুৰত ভূকম্পৰ ঘটনা পৰকীয়া প্ৰেমৰ ক্ষমা কৰিব নৈত পৰি সলিল সমাধি ঘটে এটি 7 বছৰীয়া শিশুৰ মৃত শিশুটি বিশাল দাস সমনীয়াৰ সৈতে নৈত গা ধুবলৈ গৈছিল শিশুটি নৈৰ পাৰত খেলি থাকোঁতে হঠাৎ নৈত পৰি যায় শিশুটি আৰু স্থানীয় লোকে শিশুটিক উদ্ধাৰ কৰি চিকিৎসালয়লৈ লৈ যায় যদিও চিকিৎসকে মৃত ঘোষণা কৰে নগাঁৱৰ ইফতাৰক লৈ চলিল ৰাজনীতি ৰকিবুল হুছেইনৰ ইফতাৰ পাৰ্টীৰ অনুপস্থিত প্ৰদীপ বৰদলৈ ইফতাৰ পাৰ্টীৰ AICCৰ সম্পাদক পৃথুৰাজ সাথেৰ কেইবাগৰাকী কংগ্ৰেছ নেতা থাকে উপস্থিত ৰহস্যজনকভাৱে অনুপস্থিত থাকে কিন্তু কংগ্ৰেছ পাৰ্টীৰ প্ৰদীপ বৰদলৈ তিতাবৰত সম্প্ৰীতিৰ অপূৰ্ব নিদৰ্শন তিতাবৰ বৰেৰা গাঁওখনৰ বৰ নামঘৰত শ্ৰীমন্ত ভাগৱত পাঠ অনুষ্ঠানত উপস্থিত থাকে মুছলমান ধৰ্মাৱলম্বী লোকসকলক শুশ্ৰূষা আয়োজকসকলৰ কলিয়াবৰ বাগৰি ঠাকুৰিত হৈছে ভয়ংকৰ পথ দুৰ্ঘটনা চলন্ত ট্ৰাকৰ পাছফালে খুন্দা মাৰি গৈ এখন তীব্ৰ বেগী ট্ৰাকে গুৰুতৰভাৱে আহত ট্ৰাকখনৰ চালকক হস্পিটেললৈ প্ৰেৰণ বহু সময় ধৰি ট্ৰাকতে আবদ্ধ হৈ থাকে চালকজন ৰাজ্যৰ 28,658টা ভোট কেন্দ্ৰৰ ভোটাধিকাৰ সাব্যস্ত কৰিব 2,43,01,960গৰাকী ভোটাৰে ভোটগ্ৰহণ কেন্দ্ৰৰ বাবে সাজু কৰা হৈছে 34,380টা EVM প্ৰতিগৰাকী প্ৰাৰ্থীয়ে ব্যয় কৰিব পাৰিব 90,00,000 টকা পৰ্যন্ত মনোৰঞ্জন নেমন ট্ৰেড চেণ্টাৰত স্থাপন কৰা হ'ব ষ্ট্ৰংৰুম গুৱাহাটীৰ প্ৰাগজ্যোতিষপুৰত নৱবিবাহিতৰ মৃতদেহ উদ্ধাৰ কৰাক লৈ চাঞ্চল্য অলকা দাস নামৰ মহিলাগৰাকীৰ মৃতদেহ উদ্ধাৰ দুমাহ পূৰ্বে সুনীল শৰ্মাৰে বিবাহ পাশত আবদ্ধ হৈছিল মহিলাগৰাকীক স্বামীয়ে হত্যা কৰাৰ অভিযোগ পলাতক সুনীল শৰ্মা কমলপুৰৰ ক্ষমা কৰিব কামপুৰ কপিলী নদীত গা ধুবলৈ গৈ দুই যুৱক নিখোজ হৈছে সন্ধানহীন মানৱ বৰুৱা আৰু অমৰজ্যোতি বৰুৱাৰ ঘৰ হৈছে কামপুৰৰ চৰাইহাগীত 16 আৰু 12 বছৰীয়া ল'ৰা দুজনৰ সন্ধানত স্থানীয় লোক আৰক্ষী আৰু SDRF বাহিনীয়ে চলাইছে অভিযান শিলচৰ নৰসিংপুৰত ভয়ংকৰ পথ দুৰ্ঘটনা যাত্ৰীবাহী বাছ আৰু ট্ৰাকৰ মাজত মুখামুখি সংঘৰ্ষ থিতাতে নিহত 3গৰাকী যাত্ৰী অপৰাধৰ গোচৰ থকা প্ৰাৰ্থীৰ বাবে এইবাৰ সহস্ৰসম নিৰ্বাচন আয়োগে প্ৰকাশ কৰা অনুসৰি দলে এগৰাকী অপৰাধ গোচৰৰ থকা প্ৰাৰ্থী কিয় মনোনীত কৰা হ'ল তাৰ উপযুক্ত কাৰণ দৰ্শাব লাগিব একে সময়তে সংবাদ মাধ্যমকো দিব লাগিব স্পষ্টীকৰণ এইবাৰ স্বয়ং DSPৰ বিৰুদ্ধে বন্ধ কৰা নাবালিকাক যৌন নিৰ্যাতনৰ গুৰুতৰ অভিযোগ আৰু গোচৰ দেৰগাঁও লাচিত বৰফুকন পুলিচ একাডেমীৰ DSP কিৰণ চন্দ্ৰ নাথৰ বিৰুদ্ধে অভিযোগ শনিবাৰে নিশা দেৰগাঁও থানাত উত্তেজনাময় পৰিস্থিতিৰ সৃষ্টি হৈছে বন্ধ কৰা নাবালিকাগৰাকী ভয় ভাবুকিৰে দীৰ্ঘদিনৰে পৰা যৌন নিৰ্যাতন চলোৱাৰ অভিযোগ DSPগৰাকীৰ বিৰুদ্ধে অতি শীঘ্ৰে DSP কিৰণ চন্দ্ৰ নাথক গ্ৰেপ্তাৰৰ দাবী ভুক্তভোগীৰ লগতে স্থানীয় ৰাইজ তথা মহিলা সংগঠনৰ হোজাৰ ৰায়কটা কছাৰী গাঁৱত ভয়ংকৰ ঘটনা কোলাত কেঁচুৱালৈ পথাৰৰ মাজত ৰৈ থকা মহিলা হাতীৰ খুন্দাত কোলাৰ কেঁচুৱাৰ সৈতে পথাৰৰ মাজৰ খালত বাগৰি পৰিল মহিলাগৰাকী কিন্তু তাৰ পিছতে কথমপি প্ৰাণ ৰক্ষা পৰিছে মহিলাগৰাকীৰ লগতে কণমানি কেঁচুৱাটিৰ শনিবাৰে দেশৰ মুখ্য নিৰ্বাচন বিষয়াই ঘোষণা কৰিলে নিৰ্বাচনৰ দিন ঘোষণাৰ সমান্তৰালকৈ প্ৰকাশ কৰিলে নিৰ্বাচনৰ বিভিন্ন দিশ নিৰ্বাচনৰ ফলাফলৰ অন্তত বিভিন্ন ৰাজনৈতিক দলে EVMক দোষাৰোপ কৰাটো ব্যংগাত্মক ৰূপত চাৰিৰে প্ৰকাশ কৰিলে মুখ্য নিৰ্বাচনী বিষয়াই লোকসভাৰ দিন ঘোষণাৰ পিছতে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে আজি আৰম্ভ কৰিলে প্ৰচাৰ অভিযান অন্ধ্ৰপ্ৰদেশত আজি প্ৰধানমন্ত্ৰীৰ NDA প্ৰাৰ্থীৰ সমৰ্থনত প্ৰথমখন নিৰ্বাচনী প্ৰচাৰ সভা লোকসভা নিৰ্বাচনৰ দিন ঘোষণাৰ পিছতে প্ৰধানমন্ত্ৰী মোদীয়ে দেওবাৰে আৰম্ভ কৰিলে প্ৰচাৰ অভিযান অন্ধ্ৰপ্ৰদেশত প্ৰধানমন্ত্ৰীৰ NDA প্ৰাৰ্থীৰ সমৰ্থনত প্ৰথমখন নিৰ্বাচনী প্ৰচাৰ সভা লোকসভাৰ সমান্তৰালকৈ বিধানসভা নিৰ্বাচনো হ'বলগীয়া ৰাজ্যখনৰ প্ৰধানমন্ত্ৰীৰ সৈতে নিৰ্বাচনী প্ৰচাৰত ভাগ ল'লে প্ৰাক্তন মুখ্যমন্ত্ৰী চন্দ্ৰবাবু নাইডুৱে
নির্বাচনের দিন ঘোষণার পাশতে দেওবারে পুয়ার ভাগতে অনুষ্ঠিত হয় মোদী সরকারের ক্যাবিনেট বৈঠক আর ক্যাবিনেটের কেবাটাও গুরুত্বপূর্ণ সিদ্ধান্ত লয় মোদী ক্যাবিনেটে আর প্রধানমন্ত্রী নরেন্দ্র মোদীয়ে বারাণসী বিজেপির কার্যকর্তা সকলের সঙ্গে টিফিন পার্টির সঙ্গে ভার্চুয়াল ব্যবস্থায় যোগদান করে কংগ্রেসের ভারত জোড়ো যাত্রার আজি অন্ত পড়ে মহারাষ্ট্র বোম্বাইত সমগ্র ভারতবর্ষ জুড়ি করাই ভারত জোড়ো যাত্রার ভাগ ললে রাহুল গান্ধীর বৃহৎ মণ্ডলের অন্ত সামরণি পড়লে কংগ্রেসের এই ভারত জোড়ো যাত্রা ডিব্রুগড় বিজেপির প্রার্থী সর্বানন্দ সোণোৱালের নির্বাচনী প্রচার সাবুয়াল লাহোয়াল সমষ্টির অসমগণ পরিষদের কার্যালয়ত উপস্থিত সর্বানন্দ সোণোৱাল সর্বানন্দ সোণোৱালক উষ্মভাৱে আদরণী মিত্রজোটর নেতাসকলের মৰাণৰ চেপন চাহ বাগিচা লুৰিণজ্যোতি গগৈয়ে চলাইছে নির্বাচনী প্রচার প্রচার চলা সর্বানন্দ সোণোৱালক বিফলতার খলনায়ক আখ্যা দিলে আমি প্রাণ দিম কিন্তু মিছা প্রতিশ্রুতি নিদিও বলেও মন্তব্য করেছে লুৰিণজ্যোতি গগৈয়ে নির্বাচন ব্যবস্থাপনা সমিতির 36টা বিভাগের হব বৈঠক প্রতিটি লোকসভা বিধানসভা সমষ্টির উপসমিতির সঙ্গে বৈঠক বহিব কেন্দ্রীয় সমিতি বিজেপির একোখনক ফর্ম লো প্রতিটি পরিয়ালের কাক চাপিব বিজেপির বিষয়ববিয়া রাইজর প্রতিটি পরিয়ালের সদস্য বা সমস্যা অভাব অভিযোগ লিপিবদ্ধ করে সেই সমূহ দূর করার ব্যবস্থা করব বিজেপিয়ে গৌরব গগৈক অপ্রতিদ্বন্দ্বীর আখ্যা দিয়েছে মীরা বরঠাকুরে তপন গগৈর সঙ্গে গৌরব গগৈর তুলনায় নহয় বলে মন্তব্য করেছে গুয়াহাটির কংগ্রেসের প্রার্থীগিয়ে পুয়া পলাশবাড়ী সমষ্টিত উপস্থিত হয়ে মির্জার বরকুচি নিজেশ্বরী মন্দিরত আশীষ ললে মীরা বরঠাকুরে সমাগত লোকসভা নির্বাচনক লো সাজু দরং ওদালগুড়ি লোকসভা সমষ্টির অন্তর্গত দরং জেলা প্রশাসন 26 এপ্রিল দরং ওদালগুড়ি লোকসভা সমষ্টিত অনুষ্ঠিত হব ভোটগ্রহণ দরং জেলার মঙ্গলদৈ সিপাঝার ও দলগাঁও বিধানসভা সমষ্টির অন্তর্গত 835টা ভোট কেন্দ্র সাজু করা হয়েছে ভোটগ্রহণের বাবে দরং ওদালগুড়ি সমষ্টির 3000 বিষয়া কর্মচারীক প্রশিক্ষণ প্রদান করা হয়েছে জেলাখনের মুঠ ভোটারের সংখ্যা 697,958 জন আর ইয়ার ভিতর পুরুষ 3,53,683 আর মহিলা 344,260 ইতিমধ্যে পর্যাপ্ত ইভিএম সাজু করে তোলা হয়েছে দরং জেলার বাবে যোরহাটত ন বিজেপি নেতা রানা গোস্বামীয়ে শক্তি প্রদর্শন করলে বিজেপি যোগদান করিয়ে রাজ্যিক উপসভাপতির দায়িত্ব পয়া রানা গোস্বামীয়ে দেওবারে বিজেপি যোগদান করবায় বহু কেগী কংগ্রেস নেতা কর্মী কংগ্রেসের অব্যাহত আছে খহনিয়া ঢিং ব্লক কংগ্রেসের সাধারণ সম্পাদক আজিবুর রহমানে এবার দল ত্যাগ করলে বহু সমর্থক লোক বিজেপির যোগদান রহমানের পতদ্রবার কদমনি মন্ডল সভাপতি আবু হানিফ মোল্ল আর বিজেপির যোগদান নগাঁ লোকসভা প্রার্থী সুরেশ পরার উপস্থিতিত বিজেপির যোগদান বিজনীত বিজেপি মিত্রজোটর সমর্থিত UPPL দলের প্রার্থী জয়ন্ত বসুমতারী বিজনী চহরস্থিত চিরাং জেলা বিজেপি কার্যালয়ত আদরণি কোকরাঝার লোকসভা সমষ্টির বিজেপি মিত্রজোটর UPPL দলের প্রার্থীগী বিরোধী ঐক্য মঞ্চত ফাট মেলার পাশতে প্রদেশ কংগ্রেসের সভাপতি ভূপেন বরার বিরুদ্ধে বিস্ফোরক মন্তব্য ডিব্রুগড় রাপর প্রার্থী মনোজ থানবারর টকার প্রলোভন দি মনোজ থানবারক প্রার্থিত্ব উঠাই লোলে ভূপেন বরায় কৈছিল বলে বিস্ফোরক অভিযোগ আনিছে থানবারে দেওবারে পুয়ায় গুয়াহাটী লোকসভা সমষ্টির প্রার্থী মীরা বরঠাকুরে কটাহবাড়ি চলালে নির্বাচনী প্রচার গুয়াহাটী মহানগরীর মরা ভরলু নদীর উপর জাবর বুতলু আহক আর সেভ ভরলু কার্যসূচীতে ভোটার রাইজক আকর্ষণ করার চেষ্টা গুয়াহাটী লোকসভা সমষ্টির প্রার্থীগিয়ে মাজনিশা খোৱাঙর বাহনি পথারত নির্বাচনী প্রচার চলালে ডিব্রুগড়ের অজাপ প্রার্থী লুৰিণজ্যোতি গগৈ নির্বাচন প্রচার নহয় যুক্তিরে রাইজক ভোট দিবল আহ্বান লুৰিণজ্যোতি গগৈর আর বিজেপি প্রার্থী তথা কেন্দ্রীয় মন্ত্রী সর্বানন্দ সোণোৱালক নিমাতি কন্যা তথা পরিভ্রমী পক্ষী আখ্যা দিছে লুৰিণজ্যোতি গগৈ আগন্তুক নির্বাচনক লো তৎপর প্রতিটি রাজনৈতিক দল শোণিতপুর সমষ্টির মিত্রজোটর প্রার্থী রঞ্জিত দত্তক জয় করবার ক্ষেত্র বিশেষ ভূমিকা গ্রহণ করেছে অসমগণ পরিষদে গহপুরত অগপর সমর্থনত 40,000 ভোটার থকা দাবি আর অগপর দাবি এটা বহু কংগ্রেস কর্মীয়ে অসমগণ পরিষদত যোগদান করেছে সোণোৱালক ল গৌরব করে ঘাটুয়ারে আর কেন্দ্রীয় মন্ত্রীর সভাত সোণোৱালর স্থানক লো গৌরবান্বিত ঘাটুয়া কেন্দ্রীয় মন্ত্রী সভাত কেন্দ্রমন্ত্রী সর্বানন্দ সোণোৱালের সঙ্গে থাকা সুসম্পর্ক কথাও আসলে রাজহুয়া করলে সর্বানন্দ সোণোৱালের সঙ্গে থাকা রাজহুয়া করলে সম্পর্কর কথা কেন্দ্রীয় প্রাক্তন মন্ত্রী পবন সিং ঘাটুয়ারে এবিটার বার্ষিক সাধারণ সভাত একেলগে দেখা গেল সর্বানন্দ সোণোৱালের পবন সিং ঘাটুয়ারক 2024 লোকসভা নির্বাচন হব দেশের দ্বিতীয় দীর্ঘতম নির্বাচন 1951 চনত হয়েছিল দেশের প্রথম দীর্ঘতম লোকসভা নির্বাচন 51-25 অক্টোবর আরম্ভ হওয়া নির্বাচন শেষ হয়েছিল 1952-21 ফেব্রুয়ারীত আর এইবার 19 এপ্রিলের আরম্ভ হবলীয় নির্বাচনের সামরণি পড়ব 1 জুন নির্বাচনের দিন ঘোষণার শিবসাগরতো বিজেপির তৎপরতা বৃদ্ধি হয়েছে বিজেপির প্রার্থী তপন কুমার গগৈক বিপুল ভোটত জয় করার লক্ষ্যে ব্যাপক প্রচার অভিযান আরম্ভ করেছে গেরুয়া বাহিনীয়ে নির্বাচনী প্রচারের কাম কাজ সুচারুরূপে করবলে বিধানসভা সমষ্টিয়ে খুলিছে অস্থায়ী কার্যালয়ও সমান্তরালক বিজেপি প্রার্থী তপন গগৈর শিবসাগরত প্রচার চলাব জলসম্পদ মন্ত্রী পিজু হাজরিকায় কংগ্রেস প্রার্থী গৌরব গগৈক 1.5 লক্ষাধিক ভোটত শিবসাগর জেলার লিড দিয়া হব বলে আনহাতে দাবি করলে থাওড়ার প্রাক্তন বিধায়ক কুশল বরিয়ে বাক্সাত হালবাড়ীত সরকারের ক্যাবিনেট মন্ত্রী ইউজি ব্রহ্ম উপস্থিত কোকরাঝার লোকসভা সমষ্টির বিজেপি মিত্রজোটের প্রার্থী বিপুল ভোটত জয় হব বলে দাবি করেছে ইউজি ব্রহ্ম মিত্রজোটে সমাগত নির্বাচনের 12খনকৈও অধিক আসন পাব বলে দাবি করেছে কাজিরঙ্গা সমষ্টির নির্বাচনী প্রচার তীব্রতর কামাখ্যা প্রসাদ তাসার বিজেপি প্রার্থীগী মেরাপানীত এখন জনসভাত অংশগ্রহণ করলে সভাখনতে বিত্তমন্ত্রী অজন্তা নিয়োগী আশীর্বাদ দিলে কামাখ্যা প্রসাদ তাসা
হাজোত বৰমেটা লোকসভা সমষ্টিৰ কংগ্ৰেছ প্ৰাৰ্থী দিব্যায়নৰ প্ৰচাৰ অভিযান হাজো ব্লক কংগ্ৰেছৰ মহিলাৰ এখন সভাত প্ৰচাৰ চলালে দিব্যায়নে ব্যক্তিস্বাৰ্থ পৰিহাৰ কৰি দেশৰ হকে কাম কৰিবলৈ আমি ওলাই আহিছো বুলি কৰিলে মন্তব্য তামুলপুৰ গোৰেশ্বৰৰ বিপিএফ দলৰ নিৰ্বাচনী প্ৰচাৰ তৰংগুদালগুৰি লোকসভা সমষ্টিৰ বিপিএফৰ প্ৰাৰ্থী দুৰ্গা দাস বৰুৱে প্ৰচাৰ চলালে দেওবাৰে গোৰেশ্বৰ সহস্ৰাধিক কৰ্মীয়ে উষ্মহাদৰণি জনালে দুৰ্গা দাস বৰুৱে ওদালগুৰি বিজেপিৰ নিৰ্বাচনী ৰণটংকা আৰু কাৰ্যালয়ত মুকলি কৰিলে প্ৰচাৰত নামি পৰিছে ওদালগুৰিৰ প্ৰাৰ্থী দিলীপ শইকীয়াই নিজৰ সমষ্টিৰ 5 লাখ ভোটৰ ব্যৱধানত জয় হ'ব বুলি দাবী কৰিছে শইকীয়াই মংগলদৈ সমষ্টিৰ কংগ্ৰেছ প্ৰাৰ্থী মানৱ ৰাজবংশীক পাম দিব লাগিব বুলি কটাক্ষ কৰিছে বিজেপিৰ প্ৰাৰ্থী দিলীপ শইকীয়াই আৰু যোৰহাটত গৌৰৱ গগৈৰ ডিব্ৰুগড়ৰ লুৰিণজ্যোতি গগৈ বেয়াকৈ হাৰিব বুলি মন্তব্য কৰিছে দিলীপ শইকীয়াই চৰাইদেউ মৈদামত পূৰ্বপুৰুষৰ আশীৰ্বাদ যোৰহাটত লৈ প্ৰচাৰ নামিছে কংগ্ৰেছ প্ৰাৰ্থী গৌৰৱ গগৈ দেওবাৰে চৰাইদেউৰ 13খনকৈ চাহ বাগিচাৰ প্ৰচাৰ চলালে কংগ্ৰেছৰ প্ৰাৰ্থীগৰাকীয়ে লখিমপুৰৰ কংগ্ৰেছৰ প্ৰাৰ্থী খেলিব বিচৰা নাই নিৰ্বাচন প্ৰাৰ্থীত্বক লৈ কংগ্ৰেছ দলে এতিয়া ল'ব পৰা নাই সিদ্ধান্ত এতিয়া লখিমপুৰৰ প্ৰাৰ্থী ঘোষণাই কৰা নাই বিজেপি বিধায়ক মানৱ ডেকাৰ মতে কংগ্ৰেছৰ প্ৰাৰ্থীয়ে নিৰ্বাচন খেলিবলৈ বিচৰাই নাই লখিমপুৰত এ চি এ চাইবুৰ ৰহমানৰ বিৰুদ্ধে চৰম এক বিভাগীয় কৰ্তৃপক্ষ নৰম হৈ পৰা পৰিলক্ষিত হৈছে ছবি চাকৰি ঘূৰাই পালে নিলম্বিত এ চি এ চাইবুৰ ৰহমানে ৰহস্যজনকভাৱে বিভাগীয় তদন্ত নহল চাইবুৰৰ বিৰুদ্ধে গাঁওবুঢ়া কেলেংকাৰীৰ গোচৰ গ্ৰেপ্তাৰো হৈছিল চাইবুৰ ৰহমান লগতে আয় বহিৰ্ভূত সম্পত্তিৰ গোচৰতো গ্ৰেপ্তাৰ হৈছিল চাইবুৰ সময়খিনিতে এটা বিৰতি ভাৰতৰ গৌৰৱ গোটেই বিশ্বতেই ইয়াৰ সন্মান ষ্ট্ৰং মানে মাইথান ষ্টীল ডাৰ্মাত এ চি চাইবুৰ ৰহমানৰ বিৰুদ্ধে চি এম ভিজিলেন্সত ৰুজু হৈছে 3টাকৈ গোচৰ 90 দিনৰ ভিতৰতো ৰিপৰ্ট দাখিল কৰিব নোৱাৰিলে বিভাগে কিছুদিন পূৰ্বে জেলৰ পৰা ওলাই আহিছিল চাইবুৰ ৰহমান অবৈধ জেললৈ প্ৰেৰণ কৰা হ'ল প্ৰবঞ্চক বঞ্চিত বৰ্মনক নিত পোহৰ আহিছে বঞ্চিতৰ নন কুকীৰ্তি প্ৰবঞ্চনাৰ ঘটনাৰ সৈতে নাম সাঙুৰ খাইছিল পলাকী দলবৰুৱা নামৰ যুৱতী এগৰাকীৰো পলাকী দলবৰুৱাই এই সন্দৰ্ভত তেওঁ কয় যে তেওঁ বঞ্চিতৰ এজেণ্ট নহয় চেলেংঘাট ৰেল ষ্টেচনত বনকৰ্মীৰ মৃতদেহ উদ্ধাৰ কৰিলে চাঞ্চল্য ৰাতুল গগৈ নামৰ বনকৰ্মীগৰাকীৰ মৃতদেহ উদ্ধাৰ বনকৰ্মীজনৰ কাৰ্যালয়তে মানসিক নিৰ্যাতন চলোৱাৰ অভিযোগ জনক ভৰদ্বাজ উপাধিৰ বিষয়াই প্ৰহাৰ কৰিছিল গগৈক আৰু কাৰ্যালয়ৰ পৰা ৰেলযোগে ঘৰলৈ উভতিছিল ৰাতুল গগৈ ৰহস্যজনকভাৱে ৰেল ষ্টেচনতে উদ্ধাৰ হৈছিল মৃতদেহ বাক্সাৰ শিমলাত 5খনকৈ কয়লাভৰ্তি ট্ৰাক হ'ল জব্দ ভূটানলৈ গৈ থকা অৱস্থাত জব্দ কয়লাভৰ্তি ট্ৰাক কেইখন আৰক্ষীয়ে আটক কৰিছে ট্ৰাক কেইখনৰ চালকক শিৱসাগৰৰ পৰা ভূটানলৈ কয়লাখিনি সৰবৰাহৰ চেষ্টা তেজপুৰৰ পৰা চুৰি হোৱা বাহন সামগ্ৰী উদ্ধাৰ প্ৰতিনিশা তেজপুৰৰ পৰা চুৰি হৈছিল AS12CC2439 নম্বৰৰ বাহনখন তেজপুৰ আৰক্ষীয়ে সামগ্ৰীৰ এগৰাকী স্থানীয় যুৱকৰ সহযোগিতাত সামগ্ৰী সাপ্তাহিক বজাৰৰ সমীপৰ পৰা উদ্ধাৰ কৰিবলৈ সক্ষম হৈ বাহনখন কৰাত্ত কৰা নাই চুৰিকাণ্ড জড়িত এজনকো দক্ষিণ শালমৰাৰ ফুল কাটাৰীত হানি ট্ৰাপিং চক্ৰ উৎখাত কৰিছে নিশা অভিযান চলাই 3 অপহৰণকাৰী গ্ৰেপ্তাৰ কৰিছে বিহাৰ আৰক্ষীৰ অসম আৰক্ষীৰ সহযোগত অভিযান আৰক্ষীয়ে অপহৰণকাৰী কবলৰ পৰা উদ্ধাৰ কৰিছে বিহাৰৰ অভিনন্দন কুমাৰক প্ৰেমৰ চলনাৰ যুৱকজনক মাতি আনিছিল এন চি পি গুৱাহাটীৰ অভিযানত বৃহৎ পৰিমাণৰ গাঞ্জা হল জব্দ দেওবাৰে প্ৰায় 1200 কেজি গাঞ্জা 2 সৰবৰাহকাৰী গ্ৰেপ্তাৰ কৰিছে লগতে অভিযানকাৰী দলটোৱে অভিযান চলাই আছে এখন ট্ৰাকৰ পৰা বহিৰাজ্যলৈ সৰবৰাহৰ চেষ্টা কৰাৰ অৱস্থাতে আটক কৰিছে দুয়োজনকে কলিয়াবৰৰ আম্পাকাঠত জব্দ চোৰাংকাঠৰ ফাণ্টা কোঠাৰীৰ পৰা জুৰীয়া অভিমুখে গৈ থকা অৱস্থাত কাঠ ভৰ্তি বাহন জব্দ কৰিছে স্থানীয় ৰাইজে চোৰাংকাঠখিনি ৰাইজে জব্দ কৰাৰ পিছতে ঘটনাস্থলীৰ পৰা পলায়ন কৰিলে বাহনৰ চালক ডিঙৰ ধুবুৰী মুকলিকৈ চলিছে লাখ লাখ টকাৰ জোৱাৰ খেল ডিঙৰ ধুবুৰী বজাৰৰ আজিজুল হক নামৰ লোকজনৰ ঘৰত ইকৰাম হুছেইন কামালুদ্দিন আৰু এমদাদুল ইছলামৰ নেতৃত্বত নিত চলিছে অবৈধ জোৱা খেল সকলোবোৰ দেখিও চকুমুদা কুলিৰ ভাত আছে নগাঁও আৰক্ষী চিৰাজুলি মডেল হাস্পতালত চুৰিকাণ্ডৰ নিশা চিৰাজুলি চিকিৎসালয়ত কৰ্মৰত চতুৰ্থ বৰ্গৰ কৰ্মচাৰী পূজা ডেকাৰ নাৰ্ছ ডালিমী বসুমতাৰীৰ আৱাসিক গৃহত চলিল চোৰৰ চাফা অভিযান 27,000 নগদ ধনৰ লগতে বহু সোণৰ আ অলংকাৰ চাইকেল লৈ উঠা হৈছে চোৰ তেজপুৰ আৰক্ষীৰ তৎপৰতা চুৰি গাড়ী উদ্ধাৰ কৰিলে নিশা তেজপুৰ এক্স পুলিচ লাইনৰ পৰা চুৰি হৈছিল ছটা মেজিক বাহন এখন আৰু নিশা গৃহস্থ গাড়ীখন চুৰি হোৱাৰ খবৰ আৰক্ষীক দিলে আৰক্ষীয়ে গৃহস্থক লগত লৈ অভিযান চলাই সামগ্ৰীৰ পৰা বাহনখন উদ্ধাৰ কৰিবলৈ সক্ষম হৈছে মেৰাপানী চিৰাং সৰক পথ দুৰ্ঘটনা নিয়ন্ত্ৰণ হেৰুৱাই দুৰ্ঘটনাত পতিত হয় বাইক আৰু সেই ভয়ংকৰ দুৰ্ঘটনাত 26 ভূমিজ নামৰ ব্যক্তিজনৰ মৃত্যু ঘটাৰ লগতে এগৰাকী লোক আহত হৈছে আহতজনৰ স্থানীয় চিকিৎসালয়ত ভৰ্তি মৰাণৰ আমগুৰিত ৰেলৰ খুন্দাত এজনৰ মৃত্যু ডিব্ৰুগড় অভিমুখী নাগালেণ্ড এক্সপ্ৰেছৰ খুন্দাত নিহত হৈছে লোকগৰাকী আৰু নিহত লোকজন মৰাণ অভয়পুৰৰ জিদ্দি হুছেইন বুলি জনা গৈছে ঘটনাস্থলীত উপস্থিত হোৱা মৰাণহাট আৰক্ষীয়ে তদন্ত কৰে ওৰাঙৰ উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ সন্মুখত ভয়াৱহ পথ দুৰ্ঘটনা উচ্চতাক্ৰ বাহনৰ খুন্দাত এগৰাকী লোকৰ মৃত্যু মৃত লোকজন চমুৱা গাঁৱৰ মহেশ্বৰ ৰাভা ঘটনাস্থলীৰ পৰা মৃতদেহটো উদ্ধাৰ কৰি মৰণোত্তৰ পৰীক্ষাৰ বাবে প্ৰেৰণ কৰা হৈছে
ৰেচন কাৰ্ডৰ বিতৰণৰ নামত দলগাঁৱত বহু দৰিদ্ৰ পৰিয়ালৰ পৰা ধন সংগ্ৰহৰ অভিযোগ পোহৰলৈ আহিছে হাফিজুল ইছলাম নামৰ ব্যক্তিজনৰ বিৰুদ্ধে অভিযোগ ৰেচন কাৰ্ডৰ বাছনিৰ ক্ষমতাৰ অপব্যৱহাৰ কৰি ৰেচন কাৰ্ড প্ৰদানৰ নামত তিনিৰ পৰা চাৰি হাজাৰ টকা পৰ্যন্ত ধন সংগ্ৰহ কৰি থকাৰ অভিযোগ হাফিজুল ইছলামৰ বিৰুদ্ধে দলগাঁৱৰ বহু দৰিদ্ৰ পৰিয়ালৰ লোকে ধন আদায় দিয়াৰ পিছতো ৰেচন কাৰ্ডৰ লাভ নকৰাত ক্ষুব্ধ হৈ পৰিছে ভুক্তভোগী ইতিমধ্যে হাফিজুল ইছলামৰ বিৰুদ্ধে দলগাঁও থানাত ভুক্তভোগীয়ে দিছে এজাহাৰ ইফালে গোচৰ ৰুজু হোৱাৰ পিছৰে পৰা হাফিজুল হৈ আছে পলাতক ৰহাত শিশুৰ স্বাস্থ্যক লৈ হেতালি খেলিছে ৰহা সংহত শিশু উন্নয়ন প্ৰকল্প এই প্ৰকল্পৰ অন্তৰ্গত অংগনবাড়ী কেন্দ্ৰত এতিয়াও বিশুদ্ধ খোৱা পানীৰ বাবে হাহাকাৰ কৰিবলগীয়া হৈছে বহু অংগনবাড়ী কেন্দ্ৰৰ শিশুসকলে সেৱন কৰিবলগীয়া হৈছে বেলেগ দমকলৰ আয়ৰণযুক্ত পানীকেই সচল ধৰ্ণাস্থলীত সংকল্পকৰ্মী সহায়িকাৰ প্ৰতিবাদ লোকসভা নিৰ্বাচনৰ অধিসূচনা জাৰিৰ পিছতে দেওবাৰৰ পৰা স্থগিত ৰখা হৈছে সচল ধৰ্ণা কাৰ্যসূচী দেওবাৰে প্ৰতিবাদস্থলীত উপস্থিত হৈ সংকল্পকৰ্মী সহায়িকাই চৰকাৰে কৰা প্ৰতাৰণাৰ জবাব ভোটৰ জৰিয়তে দিব বুলি হুংকাৰ দিলে ৰঙিয়া জৱাহৰ নবোদয় বিদ্যালয়ৰ সন্মুখত ধৰ্ণাত বহিল বিদ্যালয়খনৰ কৰ্মৰত শ্ৰমিক আৰু চাফাই কৰ্মী থকা স্বত্তেও শ্ৰমিকসকলক শৌচালয় পৰিষ্কাৰ কৰিবলৈ দিয়াক লৈ আপত্তি দৰ্শোৱাৰ বাবে বিদ্যালয়খনৰ কৰ্তৃপক্ষই কোনো ধৰণৰ অগ্ৰিম জাননী নিদিয়াকৈ শ্ৰমিককেইজনক কৰ্মৰ পৰা অব্যাহতি দিছিল বজালীৰ ধুমাৰপুৰ দৈনিক বজাৰত লাগিল অগ্নিকাণ্ড আৰু বিদ্যুৎ পৰিবাহী তাঁৰৰ পৰা জুইৰ সূত্ৰপাত ঘটাৰ সন্দেহ ছখনকৈ ব্যৱসায়িক প্ৰতিষ্ঠান সম্পূৰ্ণৰূপে ভস্মীভূত অগ্নিকাণ্ডত কেইবা লাখ টকাৰ জুই যা গৈছে সামগ্ৰী অগ্নি নিৰ্বাপক বাহিনীৰ তৎপৰতা জুই হল নিৰ্বাপন তামোলপুৰ জিলা সদৰৰ ঘগ্ৰা চকত অগ্নিকাণ্ড নৰেন্দ্ৰ মেডিকেল ষ্ট'ৰ আৰু LIC প্ৰিমিয়াম কেন্দ্ৰত সংঘটিত হৈছে অগ্নিকাণ্ড আৰু ভয়াৱহ জুইত কেইবা লাখ টকাৰ ক্ষয়ক্ষতি হৈছে অগ্নি নিৰ্বাপক বাহিনী আৰু স্থানীয় লোকৰ তৎপৰতা জুই নিৰ্বাপন জামুগুৰিহাটৰ উত্তৰ অঞ্চলৰ এক নম্বৰ মৰিসুটিৰ তিলোচন উপাধ্যায় নামৰ লোকজনৰ এক জটিল ৰোগত আক্ৰান্ত হৈ হাহাকাৰ অৱস্থা আৰ্থিক অনাটনৰ বাবে বিগত ছমাহ ধৰি এই জটিল ৰোগত আক্ৰান্ত হৈ আছে তিলোচন উপাধ্যায় ৰোগাক্ৰান্ত লোকজনৰ উন্নত চিকিৎসাৰ ব্যৱস্থা কৰিবলৈ মুখ্যমন্ত্ৰীক আহ্বান অসহায় পৰিয়ালটোৰ মহানগৰীৰ জোৰণৰ উড়ন সেতুৰ তলত নিৰ্মাণ হ'ব দুটাকৈ শৌচাগাৰ নুমলীগৰ শোধনাগাৰ সহযোগত নিৰ্মাণ কৰিব শৌচাগাৰ দুটা শৌচাগাৰকেইটা নিৰ্মাণ কৰি উলিয়াব লায়ন্স ক্লাবে অতি কম মূল্যৰ বিনিময়তে সুবিধা লাভ কৰিব গুৱাহাটীবাসীয়ে কলিয়াবৰ তেইছ মাৰ্চৰ পৰা তিনিদিনীয়াকৈ হাজাৰী ভাওনা অনুষ্ঠিত হ'ব চাৰিখনকৈ কলা প্ৰদৰ্শন হ'ব আঠখনকৈ ভাওনা যাক লৈ এতিয়া যুদ্ধকালীন প্ৰস্তুতি হাতবৰ হাজাৰত দেওবাৰে মন্ত্ৰী কেশৱ মহন্ত উপস্থিত হৈ প্ৰস্তুতি সম্পৰ্কে বুজ লোৱাৰ লগতে দিহা পৰামৰ্শ আগবঢ়ায় বুজাই তোলাৰ কথা কছাৰীগাঁত বন্যসচিব উপদ্ৰ খাদ্যৰ সন্ধানত ওলাই অহা এটা হাতীয়ে এগৰাকী মহিলাক আক্ৰমণ কৰাৰ সৌভাগ্যক্ৰমে ৰক্ষা পৰিছে মহিলাগৰাকীৰ প্ৰাণ ঘটনাত আহত হোৱা মহিলাগৰাকীৰ নাম বিমুলী কেম্প্ৰাই কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ অন্তৰ্গত গৈতাপুত মৃত গড় উদ্ধাৰ গড়টো গাইটাপু বন শিবিৰৰ বনকৰ্মীসকলে নদীৰ পাৰত লাগি থকা অৱস্থাত প্ৰত্যক্ষ কৰে মৃত হোৱাৰ বাবে গড়টোৰ মৃত্যু ঘটিছে বুলি সন্দেহ আৰু অক্ষত অৱস্থাতে থকা গড়টোৰ খৰ্গ উদ্ধাৰ কৰিছে বন বিভাগে নিশা মহানগৰীৰ ৰাজপথৰ হৰিণাৰ মুক্ত বিচৰণ খাদ্যৰ সন্ধানত চিৰিয়াখানাৰ পৰা ওলাই আহিছিল হৰিণাটো কুকুৰৰ আক্ৰমণত আঘাতপ্ৰাপ্ত চিৰিয়াখানাৰ পৰা ওলাই অহা হৰিণাটো আৰক্ষীৰ বন বিভাগৰ লোকে নাৰিকল বস্তিৰ অঞ্চলত উপস্থিত হয় যদিও হৰিণাটো কিন্তু ধৰিবলৈ সক্ষম নহ'ল গুজৰাট বিশ্ববিদ্যালয়ৰ চাৰিজনকৈ বিদেশী ছাত্ৰক প্ৰহাৰ কৰিলে দুৰ্বৃত্তই হস্পিটেলত ভৰ্তি কৰোৱা হৈছে আহত ছাত্ৰকেইজনক আফগানিস্তান উজবেকিস্তান শ্ৰীলংকা আৰু বাংলাদেশৰ ছাত্ৰকেইজনে বিদ্যালয়ৰ চৌহদতে নিশা নামাজ পঢ়িছিল মছজিদত নামাজ পঢ়িবলৈ কৈ মাৰ পিট কৰিছিল ছাত্ৰকেইজনক আৰক্ষীয়ে এটা গোচৰ ৰুজু কৰি তদন্ত অব্যাহত ৰাখিছে ঘটনাৰ সময়ত দুৰ্বৃত্তৰ দলটোৱে কেইখনমান মটৰচাইকেলো ভাঙি পেলায় দিল্লী মুখ্যমন্ত্ৰী অৰবিন্দ কেজৰিৱাললৈ পুনৰ ইডিয়ে দিলে চমন দিল্লীৰ আবকাৰী দুৰ্নীতি গোচৰত কেজৰিৱালক নৱেম্বৰলৈ চমন একৈছ মাৰ্চত কেজৰিৱালক পুনৰ কেন্দ্ৰীয় তদন্তকাৰী সংস্থাৰ কাৰ্যালয়ত হাজিৰ হ'বলৈ নিৰ্দেশনা ৰাছিয়াৰ ৰাষ্ট্ৰপতি নিৰ্বাচনত চাইবাৰ আক্ৰমণৰ বিকল হৈ পৰিল ৰাছিয়াৰ ভোটিং পৰ্টেল শনিবাৰলৈকে ভোটিং পৰ্টেলত প্ৰায় ত্ৰিশ হাজাৰবাৰ চাইবাৰ আক্ৰমণ হৈছে ৰিমট ইলেক্ট্ৰনিক ভোটিং মেচিনতো 160,000টা চাইবাৰ আক্ৰমণ হৈছে আমেৰিকা আৰু ব্ৰিটেইনৰ পৰা চাইবাৰ আক্ৰমণ কৰাৰ অভিযোগ উত্থাপন কৰিছে ৰাছিয়াই প্ৰসিদ্ধ পাঞ্জাৱী গায়ক সিদ্ধু মুছেৱালাৰ ঘৰত পুনৰ এবাৰ শুনা গৈছে শিশুৰ কলকলনি তেওঁৰ মাতৃ চৰণ কৌৰে জন্ম দিলে পুত্ৰ সন্তান মুছেৱালাৰ পিতৃ বলকৰ সিঙে নিজৰ ইনষ্টাগ্ৰামত দেৱশিশুটিৰ ফটো শ্বেয়াৰ কৰি এই তথ্য জানিবলৈ দিয়ে ছাব্বিছ মাৰ্চত গুৱাহাটীত অনুষ্ঠিত হ'ব ফিফা বিশ্বকাপৰ যোগ্যতা নিৰ্ণয়কাৰী এখন মেচ ভাৰত আৰু আফগানিস্তানৰ মাজত হ'ব খেলখন তেইছ মাৰ্চত গুৱাহাটী আহি দুয়োটা দলে খেলুৱৈসকল পাবহি বুক মাই শ্ব'ৰ জৰিয়তে টিকট অনলাইন বিক্ৰী আৰম্ভ হৈছে ভয়ংকৰ খৰাঙৰ কবলত পৰিছে বিশ্বনাথ চাৰিআলিৰ গড়েহাগি গাঁওখনে টুপি পানীৰ বাবে হাহাকাৰ কৰিবলগীয়া হৈছে অঞ্চলটোৰ লোকে বৰষুণৰ আশাত পাতিলে ভেকুলীৰ বিয়া আৰু কৃষিপথাৰৰ পানী নোহোৱাৰ বাবে ভয়ংকৰ জলসংকটত পৰিছে আনকি পশু পক্ষীও খাবলৈ নোপোৱা হৈছে টুপি পানী আগন্তুক নিৰ্বাচনক লৈ ধুবুৰী জিলা আয়ুক্তৰ সংবাদমেল নাকা চেকিং ফ্লাইং স্কোৱাড টীমৰ দ্বাৰা ৰাজপথত চলিব তালাচী অভিযান ধুবুৰী লোকসভা সমষ্টিত মুঠ ভোটাৰৰ সংখ্যা ছাব্বিছ লাখ তিয়াল্লিছ হাজাৰ চাৰিশ তিনিগৰাকী জিলাখনত মুঠ তিনি হাজাৰ চৌব্বিছটা ভোটগ্ৰহণ কেন্দ্ৰত হ'ব ভোটদান যোৰহাটত গৌৰৱ গগৈ পৰাভূত কৰিবলৈ বিজেপি আগবাঢ়িছে ৰণকৌশল অনুসৰি ৰাণা গোস্বামীৰ নেতৃত্বত বহু কংগ্ৰেছ নেতা কৰ্মীয়ে দেওবাৰে বিজেপিত যোগ দিয়ে মন্ত্ৰী পীযুষ হাজৰিকাৰ সৈতে মত বিনিময় কৰিলে পীযুষ হাজৰিকাৰ মতে গৌৰৱ গগৈ নিজে কাটো নিশ্চিত কাৰণ যোৰহাটত নিৰ্বাচন খেলিবলৈ তেওঁৰ আত্মবিশ্বাসী নাই
লোকসভা নির্বাচন সন্দৰ্ভত নলবাৰী জিলা আয়ুক্তৰ সংবাদমে জিলাখনত আছে মুঠ 6,13,830 গৰাকী ভোটার জিলাখনত 100 বছৰ গৰাকী ভোটাৰ সংখ্যা হৈছে 24 গৰাকী এবাৰ 27 গৰাকী ভোটাৰসকলক ভোট দিবলৈ ভোট গ্ৰহণৰ বাবে বিশেষ ব্যৱস্থা কৰিছে আয়োগে লোকসভা নির্বাচনৰ প্ৰস্তুতি সন্দৰ্ভত ডিফু জিলা আয়ুক্তৰ সংবাদমে ডিফু লোকসভা সমষ্টিৰ মুঠ ভোটাৰ সংখ্যা হৈছে 8,93,858 গৰাকী ডিফু দ্বিতীয় পৰ্যায়ত অনুষ্ঠিত হ'ব ভোটদান প্ৰক্ৰিয়া 26 এপ্ৰিলত ডিফু লোকসভা সমষ্টিৰ ভোটদান ইংখাঙৰ কংগ্ৰেছ ত্যাগ কৰিছে ইংখাঙত আপত যোগদান কৰিছে সহস্ৰাধিক লোকে আপৰ পাৰ্টী মনোজ চানোৱাৰৰ নেতৃত্বত অনুষ্ঠিত হয় এখনি যোগদান সভা চাহমচুৰ আদিবাসী কংগ্ৰেছ ত্যাগ কৰি আপত যোগ দিছে মহাবীৰ বাস্কে আৰু টিংখাং কংগ্ৰেছত এৰি আপত যোগদান কৰিছে সহস্ৰাধিকে গুৱাহাটী মহানগৰীৰ পৰা যুৱতী নিৰুদ্দেশৰ ঘটনা আকৌ এবাৰ গীতানগৰৰ গুৰুকুল স্কুলৰ সমীপৰ পৰা নিৰ্দিষ্ট হৈছে দুগৰাকীকৈ যুৱতী শনিবাৰে নিশাৰ পৰা সন্ধানহীন হৈ আছে সন্তুষ্টি কুমাৰী আৰু সুমন কুমাৰী নামৰ যুৱতী দুয়োগৰাকী বেকফাইটৰ বাবে সাজু হৈছে ৰাজ্যৰ 14টা সমষ্টিৰ প্ৰাৰ্থীসকল ডিব্ৰুগড় যোৰহাট গুৱাহাটী ধুবুৰী নগাঁও কোকৰাঝাৰ সমষ্টিত আকৰ্ষণীয় হ'ব ভোটযুদ্ধত নামি পৰিছে ৰতি মহাৰথী নিৰ্বাচনৰ দিন ঘোষণাৰ পিছতে প্ৰতিটো সমষ্টিৰ নিৰ্বাচনী প্ৰচাৰ অভিযানত নামি পৰিছে সকলো প্ৰাৰ্থী ডিব্ৰুগড় যোৰহাট গুৱাহাটীৰ গাঁৱে গাঁৱে গৈ প্ৰাৰ্থীৰ প্ৰচাৰ চলিছে যোৰহাটত বৃহৎ সংখ্যক লোকৰ বিজেপিত যোগদান সমষ্টিয়ে সমষ্টিয়ে ভোট বিচাৰি প্ৰাৰ্থীৰ নিৰ্বাচনী প্ৰচাৰ গুৱাহাটী লোকসভা সমষ্টিৰ প্ৰাৰ্থী মীৰা বৰঠাকুৰৰ নিৰ্বাচনী প্ৰচাৰ কটাবাৰীত উপস্থিত হৈ গুৱাহাটীৰ পৰা মৰাভৰলু নদীৰ পাৰত জাবৰ বুটলোৱা হওক শীৰ্ষক এক কাৰ্যসূচীত ভাগ ল'লে জাগীৰোডৰ নেলী ডিফু লোকসভা সমষ্টিৰ কংগ্ৰেছ প্ৰাৰ্থী জয়ৰাম ইংলেণ্ড উপস্থিত পশ্চিম কাৰ্বি আংলঙৰ নিৰ্বাচনী প্ৰচাৰ চলাইছে প্ৰাৰ্থীগৰাকীয়ে বিজেপিৰ কঠোৰ সমালোচনা কৰিছে ইংলেঙে যিখন দেশৰ ৰজা বেপাৰী সেই দেশৰ প্ৰজা ভিখাৰী হ'বই বুলি সমালোচনা কৰিছে চৰকাৰক নিৰ্বাচনী আচৰণ বিধি বলৱতৰ পিছতে নিয়ম ভংগ হৈছে উত্তৰ গুৱাহাটীৰ জিলা আয়ুক্তৰ কাৰ্যালয়ৰ সন্মুখতে ওলমি ৰৈছে প্ৰধানমন্ত্ৰী মুখ্যমন্ত্ৰীৰ হৰ্ডিং আৰু চৰকাৰী আঁচনি প্ৰচাৰৰ হৰ্ডিং এতিয়াও আঁৰি থোৱা আছে প্ৰশাসনে গ্ৰহণ নকৰা নাই কোনো ব্যৱস্থা বিৰোধী দলৰ মাজত বিভাজনে বৰপেটা নিশ্চিত কৰিব মিত্ৰজোঁটৰ জয় এই মন্তব্য কৰিছে বৰপেটা লোকসভা সমষ্টিৰ মিত্ৰজোঁটৰ প্ৰাৰ্থী ফণীমূল চৌধুৰীয়ে বিৰোধী ঐক্য মঞ্চৰ সন্মান হৈ যোৱা বুলি মন্তব্য কৰিছে প্ৰায়বোৰ দলে বৰপেটা নিজাববীয়াকৈ প্ৰক্ষেপ কৰিছে প্ৰাৰ্থী গুৱাহাটী বন্দা দিন ওপৰতে ধন লুটৰ ঘটনা ধন লুটিলে এজন লোকৰ এ টি এম কাৰ্ড সলাই নিজ তেওঁৰ এজন লোকৰ পৰা লুটি নিলে 40,000 টকা অৱসৰপ্ৰাপ্ত বিষয়াৰ পৰা কৌশলৰে দুৰ্বৃত্তৰ ধনলু সন্দিৰাম ডেকা নামৰ লোকজনৰ পৰা ধন লুটৰ ঘটনা গুৱাহাটীৰ বন্দাস্থিত ষ্টেট বেংকৰ এটা এ টি এমৰ পৰা লুটিছে ধনখিনি দুৰ্বৃত্তই সন্দিৰাম ডেকা নামৰ লোকগৰাকীয়ে 5,000 টকা উলিয়াইছিল এ টি এমৰ পৰা সেই সময়তে যুৱক এজনে পিছফালৰ পৰা কৌশলেৰে মিনি ষ্টেটমেণ্ট চাবলৈ কৈছিল আৰু তাৰপিছতে একাউণ্টৰ পৰা ধন হৰলুকি কৰে কোকৰাঝাৰ জিলা আয়ুক্ত প্ৰদীপ কুমাৰ দ্বিবেদীৰ সংবাদমেল এক নম্বৰ কোকৰাঝাৰ জনজাতি লোকসভা সমষ্টিক লৈ কেইবাটাও অৰ্থ সদৰি কৰিলে সমষ্টিটোৰ মুঠ ভোটাৰ সংখ্যা 14,70,270 নিৰ্বাচনৰ সময়ত সমষ্টিটোৰ প্ৰতিটো স্থানত থাকিব নিৰ্বাচন আয়োগৰ চোকা দৃষ্টি নলবাৰী গোবৰা দল পদ্মপাৰা চকত মহাবিষ্ণু যজ্ঞৰ আয়োজন দেওবাৰৰ পৰা তিনিদিনীয়া কাৰ্যসূচী আৰম্ভ হৈছে মহাবিষ্ণু যজ্ঞ ভাগ বিশ্ব শান্তিৰ বাবে এই যজ্ঞৰ আয়োজন 5 শতাধিক মহিলাই মৰা পাগলা দিয়া নৈৰ পৰা শোভাযাত্ৰাৰে কৰিলে জলাহৰণ ইয়াৰ সৈতে বিদায় লওক নমস্কাৰ ভাৰতৰ গৌৰৱ মই নাখাব।